সংস্কৃত সাহিত্যত থকা তিনি ধুৰ্তৰ কাহিনী এক বিশেষ আমোদজনক তথা হাস্যকৰ। এজন সহজ সৰল ব্ৰাহ্মণৰ চকুত ধূলি মাৰি ধূৰ্ত তিনিজনে নিজৰ স্বাৰ্থ পূৰণ কৰিলে। ব্ৰাহ্মণজন আৰু এই ধূৰ্ত তিনিজনৰ মাজৰ কথোপকথন তথা কৰ্মৰ এক ধেমেলীয়া চিত্ৰৰূপ তিনি ধূৰ্ত। দেউ লওক, বৰ সস্তাতে দিলোঁ, সেই পূজাত বলি দিবলৈ লাগে বুলি ক'লেতো তেল হৈছিলেই, আৰু দুদিনমান টকা হ'লে সেই ইমানটো মান হ'লহেঁতেন। ঠিকে থাকে দিছেতো? ঠিকে থাকে দিছোঁ, তেনেহ'লে মই গৈ থাকোঁ আৰু। ভাল বাৰু। তেতিয়াহ'লে গৈ থাকোঁ আৰু। ভালহে যাব বাৰু। ভাল পানী অকণমান দিয়কচোন, বৰ পিয়াহ লাগিছে বুজিছেনে? কৃষ্ণ দিয়ক, দিয়ক। হৈছে ৰাম মাজগাঁৱলৈ গৈছিলো, ঘৰত কালী পূজা ভাগ পাতিছো নহয়, এইটো কিনি আনিলো বলি দিবলৈ। ৰাম ৰাম ৰাম, আপুনি কয় কি? আপোনাৰ দৰে গুণী জ্ঞানী পণ্ডিত দেউ এজনে ইমান নিষ্কাম কৰেনে? হৰি হৰি হৰি, কি দেখিলো কি শুনিলো! হৰি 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 হৰি। তুমি এইবিলাক কি কথা কৈছাহে? মই দেখোন একো আঁতিগুৰি ধৰিব পৰা নাই। জানিও নুবুজাৰ ভাও ধৰিছে কিয় দেউ? আপোনাৰ নিশ্চয় মতিভ্ৰম হ'ল, নহ'লেনো এই ফপৰা কুকুৰটোক ছাগলী বুলি কিনি আনেনে? চি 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 চি, কুকুৰ কিনিলোঁ মই? নহয়নো কি, ভতুৱা কুকুৰটো কাণ্ডত তুলি লৈ আহিবলৈ আপোনাক কিহে পালে? মানুহে দেখিলে কি ক'ব? তোমাৰ চকুত চানি পৰিছে নেকি? হে, কুকুৰ ছাগলী চিনি নাপোৱা? কুকুৰ এটা কিনি কাণত তুলি লৈ আহিবলৈ মোক চুটকৰি খাইছে, কথা ক'বলৈ আহিছে। দেউ, মানুহে নেদেখা কৈ যাব। দেউ নমস্কাৰ। দেউ শুনকচোন, সেই আপোনাক লগ ধৰাৰ বাবেই মই আহিছোঁ। কিয়? সেই অহা পূৰ্ণিমাত মই তাৰমানে সেই সত্যনাৰায়ণ পূজা ভাগ পাতিম বুলি ভাবিছোঁ। যদি আপুনি পূজা ভাগ কৰি দিয়ে বৰ উপকাৰ কৰা হ'ব। সেই পাৰিবনে বাৰু? পাৰিম, কিয় নোৱাৰিম? পিছে মাজ ৰাস্তাত এইবিলাক কথা পাতিব নোৱাৰি, ঘৰলৈ আহিবা,
শুনকচোন দেও হেৰি নহয় দেও এইটো আপুনি আনিলে কৰ পৰা তাকো কান্ধত তুলি সকাম এটা আছে সেইকাৰণে আনিলো ই জানো চোৰ ডকাইত খেদিব পাৰিব ফাংচন খালে নেকি যি দেখিছো আপুনি সাত পুৰুষক নৰকত ডুবাহে এৰিব কি কৈছা তুমি মোক সম্ভালি কথা কবা দেই ছাগলী নে কুকুৰ মই চিনি নাপাওঁ তাকেইতো হে মই আজিলৈকে কোনো সকামত কুকুৰ বলি দিয়াও দেখা নাই আৰু শুনাও নাই ৰাম এইটো ভালকৈ চোৱাচোন এইটো ভালকৈ চোৱা এইটো ছাগলী নে কুকুৰ ভালকৈ চোৱাচোন এইটো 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 কুকুৰহে হ'বই নোৱাৰে হে মোৰ চকু নাই নেকি সেয়াইতো আপুনি চকু থাকিও এইপিনে আহকচোন এইপিনে আহক তেওঁ কিয় মাতিছে এই প্ৰমাণ কৰক এইটো কুকুৰ নে ছাগলী এইটো মোক বিশ্বাসেই নকৰে এইটো ছাগলীহে উহ ৰাম কুকুৰহে নহয় কান্ধত তুই লৈ আহি আছে এইটো হেনো তেখেতে পূজাত বলি দিব ৰাম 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 দেউ আপুনি ইমান নিষ্কাম কৰিবনে অস্পৃশ্য কুকুৰ পূজাত বলি দিব আপুনি বামুণ মানুহ হৈ কুকুৰৰ মঙ খাব মই এই কথা কতো শুনা নাই হৰি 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 এই কথা শুনাও পাপ দেখাও পাপ ঘূৰ কলিকাল যাওক যাওক দেউ সৌ পুখুৰীতে জুবুৰা এটা মাৰি শুদ্ধ হৈ ঘৰলৈ যাওকগৈ আমি কাকো নকওঁ সোনকালে যাওঁ